হেড আৰু ওয়ান্স আমি আছিল অৰ্থত ব্যৱহাৰ কৰোঁ, কিন্তু দুয়োটাৰ মাজত অলপ ডিফাৰেঞ্চ আছে আৰু সেই ডিফাৰেঞ্চখিনি আমি আজি বুজিবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, নিশ্চয় অৱগত হ'ব পাৰিব যে কেতিয়া আমি আছিল অৰ্থত হেড ব্যৱহাৰ কৰোঁ আৰু কেতিয়া ওয়াজ ব্যৱহাৰ কৰোঁ, তাক আমি সম্পূৰ্ণৰূপে জানিবলৈ চেষ্টা কৰিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাই থাকক, নিশ্চয় লাভান্বিত হ'ব পাৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। চ' বন্ধুসকল, মই ইয়াতে লিখিছোঁ হেড বা ওয়াজ, আৰু দুয়োটাৰ মিনিং কি কৰিছে আছিল। যে যেতিয়া কোনো এটা বাক্যত আমি আছিল অৰ্থ ব্যৱহাৰ কৰোঁ তেতিয়া হেড বা ওয়াজ ব্যৱহাৰ কৰোঁ, কিন্তু কেতিয়া আমি হেড ইউজ কৰিম আৰু কেতিয়া আমি ওয়াজ ইউজ কৰিম তাক আমি কেইটামান এক্সাম্পল সহকাৰে এক্সপ্লেইন কৰি বুজিবলৈ চেষ্টা কৰিম। প্ৰথমতে মই ইয়াত লিখিছোঁ হেড, আৰু ইয়াক আমি কেতিয়া ইউজ কৰিম তাক চিম্পলভাৱে অলপ লিখিবলৈ যত্ন কৰিছোঁ। ইয়াতে চাওক যে কোনোবাৰ অধীনত কিবা আছিল বুজাবলৈ ব্যৱহাৰ হয়। ডেট মিনছ যে কোনোবাৰ অধীনত কিবা এটা বস্তু আছিলে তেতিয়া আমি হেড আছিল অৰ্থত ব্যৱহাৰ কৰিম পাষ্টত বুজাবলৈ। যে পাষ্টত যেতিয়া আমি কোনোবাৰ অধীনত কিবা এটা বস্তু আছিলে তেতিয়া আমি হেড ইউজ কৰিম। আকৌ ইয়াতে চাওক ওয়াজ বা ওয়াৰ। ওয়াজ বা ওয়াৰ এই দুটা আমি আছিল অৰ্থত ব্যৱহাৰ কৰিম, কিন্তু কেতিয়া ব্যৱহাৰ কৰিম ইয়াতে চাওক মই দুটা পইণ্ট লিখিছোঁ, আৰু সেই পইণ্ট দুটা মনত ৰাখিবলৈ যত্ন কৰিব, নিশ্চয় উপকৃত হ'ব পাৰিব। যে কোনোবাই নিজে আছিল, এইবাৰ কোনোবাৰ অধীনত কিবা আছিল এনেকুৱা অৰ্থ বুজোৱা নাই যে নিজে আছিল। ধৰক তেখেত এজন শিক্ষক আছিল, ডেট মিনছ যে নিজে কিবা এজন আছিল এনেকুৱা অৰ্থত আমি ওয়াজ বা ওয়াৰ ব্যৱহাৰ কৰিম। পাষ্ট টেন্সত আকৌ ক'ৰবাত কিবা আছিল এইটো ব্যৱহাৰ কৰিবলৈও আমি ওয়াজ বা ওয়াৰ ব্যৱহাৰ কৰিম। ডেট মিনছ আমি কি বুজি পালোঁ যে কোনোবাই নিজে আছিল বা ক'ৰবাত কিবা আছিল ব্যৱহাৰ হয়। আমি কেইটামান এক্সাম্পল লৈছোঁ, আৰু সেই এক্সাম্পল কেইটালৈ আপোনালোকে লক্ষ্য কৰক, নিশ্চয় সকলো ডাউট ক্লিয়াৰ হৈ যাব চাগে। ইয়াতে চাওক যে তেওঁৰ এটা গাড়ী আছিল, তেওঁৰ এটা গাড়ী আছিল, আমি পাষ্টত বুজাইছোঁ ন। চ' ইয়াতে চাওক যে তেওঁৰ অধীনত গাড়ীটো আছিল, ডেট মিনছ তেওঁৰ পাৰ্চনেলি গাড়ীটো আছিল, বৰ্তমানত নহয় অতীতত আছিল। এই ক্ষেত্ৰত আমি হেড ইউজ কৰিম। আকৌ ইপিনে চাওক যে তেখেত এজন শিক্ষক আছিল, তেখেত এজন শিক্ষক আছিল, ডেট মিনছ তেখেত নিজে কিবা এটা আছিলে এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে। ডেট মিনছ যে কোনোবাই নিজে আছিল এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে ন। যে সেইকাৰণে ইয়াত তেখেত এজন শিক্ষক আছিল, ইয়াৰ মিনিংটো তেনেকুৱাই কৰিছে যে নিজে কিবা এটা আছিল। তো এই ধৰণৰ চেণ্টেঞ্চবিলাক আমি যেতিয়া লিখিবলৈ যাম বা ক'বলৈ যাম তেতিয়া আমি হেড বা ওয়াজ বা ওয়াৰ আছিল অৰ্থত ব্যৱহাৰ কৰিম। ইয়াতে চাওক যে তেওঁৰ এটা গাড়ী আছিল, চ' আমি প্ৰথমতে কি দিব লাগিব, ছাবজেক্ট। ডেট মিনছ আমি প্ৰথমতে ছাবজেক্ট লিখিম, তাৰপিছত হেড লিখিম। হি মানে হৈছে তেওঁ, তাৰপিছত আমি ইয়াতে হেড লিখি দিম যে হি হেড এ কাৰ, যে তেওঁৰ এটা গাড়ী আছিল। চ' ইয়াত আমি কি ইউজ কৰিলোঁ, হেড। যে ছাবজেক্টৰ পিছত হেড ইউজ কৰিলোঁ। আমি ইয়াত হেডটো ইউজ কৰিলোঁ আছিল অৰ্থত। ডেট মিনছ হি হেড, তেওঁৰ আছিল এ কাৰ, এটা গাড়ী। ডেট মিনছ আমি কি বুজি পালোঁ যে কোনোবাৰ অধীনত কিবা এটা বস্তু আছিল তেনেকুৱা বুজাবলৈ আমি হেড ইউজ কৰিম। নিশ্চয় বুজিব পাৰিছে। আকৌ এইটোলৈ চাওক যে তেখেত এজন শিক্ষক আছিল, এইবাৰ তেখেত নিজে আছিল, এই ক্ষেত্ৰত আমি ওয়াজ বা ওয়াৰ ইউজ কৰিম। আপোনালোকে যদি এজনক বুজায়, ডেট মিনছ ছিংগুলাৰ বুজায়, তেতিয়া আমি ওয়াজ ইউজ কৰিম। আকৌ প্লুৰেল বুজালে, এজনতকৈ অধিক বুজালে আমি ওয়াৰ ব্যৱহাৰ কৰিম। চ' ইয়াত তেখেত আমি লিখিলোঁ হি, চ' এজন বুজাইছে সেইকাৰণে আমি ইয়াত লিখিলোঁ ওয়াজ এ টিচাৰ, যে তেখেত এজন কি আছিলে, শিক্ষক আছিলে ন। আমি অতি চিম্পুলভাৱে চেণ্টেঞ্চবিলাক গঠন কৰিব পাৰিছোঁ। আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে। আকৌ এইটো লৈ চাওঁ যে আমাৰ এখন বাগিচা আছিল, এইটোও একেদৰে আমি হেড ইউজ কৰিম, কিয়নো আমাৰ অধীনত বাগিচাটো আছিলে। ডেট মিনছ বাগিচাখন আমাৰ পাৰ্চনেলি আছিল। চ' তেনে ক্ষেত্ৰত আমি হেড ইউজ কৰিম। আগতে আলোচনা কৰি আহিলোঁ ন। চ' উই, তাৰপিছত আমি দিম হেড এ গাৰ্ডেন, যে আমাৰ এখন গাৰ্ডেন আছিল, ডেট মিনছ বাগিচা আছিল। চ' উই হেড এ গাৰ্ডেন, আমাৰ এখন বাগিচা আছিল, এইটো আমি পাষ্টত বুজাইছোঁ। আকৌ এইটো লৈ চাওক যে আমি বন্ধু আছিলোঁ, আমি বন্ধু আছিলোঁ যে আমি নিজে আছিলোঁ কিবা এটা ন। চ' আমি ইয়াতে লিখিম উই, উইৰ লগত আমি ওয়াৰ দিব লাগিব, কিয়নো উইটো হৈছে প্লুৰেল নাম্বাৰ, যে উই ওয়াৰ ফ্ৰেণ্ডছ, আমি বন্ধু আছিলোঁ। এনেকৈ আমি চেণ্টেঞ্চবিলাক গঠন কৰিব পাৰোঁ যে আছিল অৰ্থত কেতিয়া আমি হেড ইউজ কৰিম আৰু কেতিয়া ওয়াজ বা আমি ওয়াৰ ইউজ কৰিম ন। যে ৰহনৰ এটা লেপটপ আছিল, লেপটপটো ৰহনৰ অধীনত আছিল, ডেট মিনছ পাৰ্চনেলি আছিল, ব্যক্তিগতভাৱে আছিল। চ' এইকাৰণে আমি ইয়াত কি ইউজ কৰিম, যে হেড ইউজ কৰিম, যে ৰহন হেড এ
ল্যাপটপ আমি অতি সিম্পলভাৱে সেন্টেন্সবিলাক গঠন কৰিলোঁ ন যে ৰহন হ্যাড এ ল্যাপটপ ৰহনৰ এটা ল্যাপটপ আছিল আকৌ এইটো লৈছোঁ যে মেজৰ ওপৰত ল্যাপটপটো আছিল এইবাৰ ইয়াত আমি কি লিখিছিলোঁ যে ক'ৰবাত কিবা এটা আছিল যে ক'ৰবাত আছিল ইয়াতে চাওক যে মেজৰ ওপৰত ল্যাপটপটো আছিল এবাৰ ল্যাপটপটো ক'ত আছিলে যে মেজৰ ওপৰত কোনো ঠাই বুজাইছে ন তো সেই ক্ষেত্ৰত আমি was বা were ইউজ কৰিম সো এই সেন্টেন্সটো চাওক আমি এনেকৈ লিখিব লাগিব যে there was a laptop on the table আমি এনেকৈ লিখিম সো আমি কি লিখিলো যে there was a laptop on the table আমি there কি ইউজ কৰিলো যেহেতু সেন্টেন্সটোত কোনো সাবজেক্ট নাই তেনে সেন্টেন্স বিলাকত আমি there দিয়ে আৰম্ভ কৰিব লাগে ন সো আমি কি লিখিলো যে there was a laptop on the table আমি there টো এইকাৰণে ইউজ কৰিছো যেহেতু সেন্টেন্সটোত কোনো সাবজেক্ট নাই সো এই ক্ষেত্ৰত আমি was ইউজ কৰিলো আছিল অর্থাৎ কিন্তু যে কৰবাত আছিল যে ল্যাপটপটো ক'ত আছিল মেজৰ ওপৰত আছিল দ্যাট মিন্স টেবুলৰ ওপৰত আছিল আৰু হেইটো বুজাবলৈ আমি ইয়াত was ইউজ কৰিলো কিয়নো আমি এটা বুজাইছো এইকাৰণে was ইউজ কৰিছো ন আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে আমি কেনে ধৰণৰ বাক্যবিলাকত was বা were ইউজ কৰিম সেন্টেন্সটো লৈ চাওক যে মোৰ এটা গল্প কিতাপ আছিল সো এটো মোৰ অধীনত আছিল পাৰ্সোনালি আছিল সেইকাৰণে ইয়াত আমি কি লিখিম যে had ইউজ কৰিম যে I had a story book মানে কি আছিল গল্প কিতাপ ন যে I had a story book মোৰ এখন গল্প কিতাপ আছিল আকৌ চাওক যে মনাটো গধুৰ আছিল সো এটা আমি কেনেকৈ লিখিম আমি কি লিখিম the bag was really heavy আমি এনেকৈ লিখিম যে the bag was really heavy যে মনাটো গধুৰ আছিল that means আমি ইয়াত মনাটোৰ কথা কৈছো যে মনাটো গধুৰ আছিল এই কাৰণে আমি was ইউজ কৰিলা আকৌ কি কৈছে ইয়াতে ই দামী আছিল it was expensive মানে হৈছে দামী ন সো আশা কৰিছো আমি বুজিব পাৰিলো যে had আৰু was আমি আছিল অৰ্থত ক'ত কেনেকৈ ইউজ কৰিম আকৌ had বা was আমি past perfect tense বা past continuous tense আমি কেনেকৈ ইউজ কৰো তাক কেইটামান এক্সাম্পল সহকাৰে বুজিবলৈ চেষ্টা কৰো এতিয়া আমি had অফ past perfect tenseত ইউজ কৰিম বা was বা were ক আমি past continuous tenseত ইউজ কৰিম যে past perfect tense টো কি আছিল সো অতীতত কোনো দুটা কাম সংঘটিত হ'ব আৰু সেই কাম দুটাৰ ভিতৰত যেটো কাম আগতে সংঘটিত হ'ব হেতু আমি past perfectত লিখিম আৰু যেটো কাম পিছত সম্পূৰ্ণ হ'ব হেতু আমি past indefinite লিখিম that means simple past লিখিম আকৌ past continuous to কি আছিল যে অতীতত কোনো এটা কাম চলি আছিল that means কামটো ঘটি আছিল হৈ আছিল অতীতত তেতিয়া আমি past continuous tenseত was ক ইউজ কৰিম ইয়াতে চাওক মই লিখিছো যে তুমি অহাৰ আগতে মই তাত গৈছিলো ইয়াতে দুটা কাম সংঘটিত হৈছে এটা হ'ল তুমি অহা আৰু মই তাত যোৱা ন তো ইয়াতে যদি আমি লক্ষ্য কৰো যে তুমি অহাৰ আগতে মই তাত গৈছিলো কামটো আগতে সম্পূৰ্ণ হৈছে সো এই সেন্টেন্সটো আমি লিখিম past perfect tense আকৌ তুমি অহাৰ আগতে তুমি অহা কামটো পিছত সংঘটিত হৈছে এটো আমি past indefinite লিখিম আৰু যেতিয়া আমি past perfect tense বাক্য এটা গঠন কৰিম তেতিয়া আমাক had লাগিব সাবজেক্টৰ পিছত সেই ক্ষেত্ৰত আমি had ইউজ কৰিম সো ইয়াত আমি কি লিখিম যে I সাবজেক্ট দিলো তাৰ পিছত had I had এবাৰ আমি ভাৰ্বৰ 3 নম্বৰ ফৰ্ম দিব লাগিব যেতিয়া আমি past perfect tense সেন্টেন্স এটা গঠন কৰিম তেতিয়া সাবজেক্টৰ পিছত had তাৰ পিছত ভাৰ্বৰ 3 নম্বৰ ফৰ্ম দ্যাট মিন্স past participle যেটো ৰূপ আছিল এটো আমি ইউজ কৰিব লাগিব যে I had gone there যে মই তাত গৈছিলো এবাৰ আমি before লিখিম before মানে হৈছে আগতে before you came এটো আমি সিম্পল পাষ্টত লিখিলো যে before you came যে তুমি অহাৰ আগতে মই তাত গৈছিলো আশা কৰিছো বুজিব পাৰিছে সো ইয়াত আমি had ইউজ কৰিছো ন আকৌ এটো লিখক যে মাকে ভাত বনাৰ আগতে মই খাইছিলো ইয়াত দুটা কাম সংঘটিত হৈছিল অতীতত এটা হ'ল ভাত বনোৱা যে মাকে ভাত বনোৱা আৰু মই খোৱা সো মই খোৱা কামটো আগতে সংঘটিত হৈছে সো এটো আমি লিখিম past perfectত আকৌ মাকে ভাত বনোৱা এটো পিছত সংঘটিত হৈছে এটো আমি লিখিম simple pastত সো I সাবজেক্ট দিলো I মই খাইছিলো I তাৰ পিছত had দিব লাগিব যে I had eaten মই খাইছিলো যে I had eaten এবাৰ আগতে মানে হৈছে before এটা আমি দিব লাগিব যে before mother ভাত বনোৱাৰ আগতে ন সো এটা আমি লিখিম
simple past so cook মানে ৰন্ধা so mother cooked rice আমি এটো past participle ত লিখিলো so cooked rice so I had eaten before mother cooked rice মাকে ভাত বনোৱাৰ আগতে মই খাইছিলো so ইয়াতো আমি had ইউজ কৰিলো past perfect tense ন আকৌ এইটো লিখম যে ট্ৰেইনখন এৰাৰ আগতে আমি ষ্টেচন গৈ পাইছিলো ইয়াতো দুটা কাম সংঘটিত হৈছে এটা হল ট্ৰেইন এৰাই আৰু আমি ষ্টেচনত গৈ পোৱা সো বন্ধুসকল এই সেন্টেন্সটো আপোনালোকে লিখিবলৈ যত্ন কৰিব আৰু কমেন্ট কৰি জনাই দিব এতিয়া এইটো লৈ চাওক যে মই বাগিচাত কাম কৰি আছিলো দ্যাট মিন্স ইটো পাস্ট কন্টিনিউয়াস হৈ আছে সেন্টেন্সটো অতীতত কামটো চলি আছিল যে মই বাগিচাত কাম কৰি আছিলো সো এই ক্ষেত্ৰত আমি was বা were ইউজ কৰিম সিঙ্গুলার হলে আমি was ইউজ কৰিম আৰু প্লুরাল হলে were ইউজ কৰিম সো ইয়াত সাবজেক্টটো দিম I was working that means কাম কৰি আছিল I was working in the garden যে অতি সিম্পল ভাবে আমি লিখিলো ন so I was working in the garden মই বাগিচাত কাম কৰি আছিলো past continuous বুজালো আমি ক্ৰিকেট খেলি আছিলো এটো ঘটি আছিল কামটো চলি আছিল পাষ্টত সো আমি সাবজেক্ট দিলো উই লগত ওয়্যার দেব লাগিব যে উই ওয়্যার এবাৰ আমি কি দিম যে উই ওয়্যার প্লেইং ইয়াৰ লগত আইএনজি দিব লাগিব ভাৰ্বত 4 নম্বৰ ফৰ্মটো দিব লাগিব কন্টিনিউয়াসত বুজাবলৈ ন ওয়ার্কিং ইয়াৰ লগত আমি আইএনজি দিছো প্লেইং ইয়াৰ লগত আইএনজি দিছো কিয়নো কন্টিনিউয়াসত লিখি আছো কন্টিনিউয়াসত লিখিবলৈ হলে আমি ভাৰ্বলত আইএনজি দিব লাগিব 4 নম্বৰ ফৰ্মটো লিখিব লাগিব যে উই ওয়্যার প্লেইং ক্রিকেট এটা আমি অবজেক্টটো লিখি দিলো যে উই আর প্লেইং ক্রিকেট আমি ক্রিকেট খেলি আছিলো যে লৰাজন দৌৰি আছিল এটো কামটো চলি আছিল অতীতত যে লৰাজন দৌৰি আছিল সো আমি সাবজেক্টটো লিখিলো দা বয় তাৰ পিছত আমি কি দিম was the boy was running run মানে দৌৰা আৰু ইয়ালত আইএনজি দিলাব running the boy was running in the field পথাৰত দৌৰি আছিল আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে কোট কেনেকৈ আৰু কি ধৰণৰ বাক্যবিলাকত ইউজ কৰিব পাৰো যে আমি প্ৰথমতে আছিল অৰ্থত ইউজ কৰিছিলো আৰু এতিয়া আমি past perfect বা past continuous টেন্সত আমি was বা were বা hadক আমি ইউজ কৰা কেইটামান এক্সাম্পল হকৰে বুজিবলৈ চেষ্টা কৰিলো ন সো বন্ধুসকল আশা কৰিছো নিশ্চয় বুজিব পাৰিছে যদি ভিডিওটো ভাল লাগে লাইক এটা কৰি দিব আৰু জন বাৰ শেয়াৰ কৰি দিব সো আজিলৈ ভিডিওটো ইয়াতে সামৰিছো